চাওক যেতিয়া মই ফেৰীত আহিছিলোঁ তেতিয়াই মই ফোনতে গম পাইছোঁ যে এনেকৈ পেলাই আমাৰ কেইজনমান আমাৰ সতীৰ্থ কংগ্ৰেছৰ পাতেলকে মানস বৰা আৰু এনেকৈ কোনোবা কোনোবা তিনিজনমান মই এতিয়ালৈকে ভালকৈ নিউজটো চোৱা নাই নেট আছিলে কাৰণে নিউজটো নাই দেখা মই ফোনতে গম পাইছোঁ তেওঁলোকে কংগ্ৰেছৰ পৰা মোহভংগ হৈছে আৰু তেওঁলোকে মানে কৈছে আৰু কংগ্ৰেছ ত্যাগ কৰিছে বুলি খবৰটো পাইছোঁ খবৰটো পাই মোৰ বেয়া লাগিছে স্বাভাৱিকতে বেয়া লাগিছে এইটো এইটো কোনেও নকৰে যে দলৰ পৰা অহা কোনোবা এজন সাধাৰণ ব্যক্তি গ'লেও আমি যিহেতু আমি আমি কংগ্ৰেছ দল পৰিয়ালৰ নিচিনাকৈ বাস কৰি থাকোঁ গতিকে কোনোবা এজন ব্যক্তি গ'লেও সেইটো স্বাভাৱিকতে বেয়া লাগিব কিন্তু মই অলপ মানে হেৰিও লাগিছে চকু লাগিছে যে এইটো কি কাৰণে এই সময়ত হ'ল চাওক এতিয়া কংগ্ৰেছ দলটো এইটো আৰু ক'ব লাগিব এখন সাগৰৰ নিচিনা কংগ্ৰেছ দলটো আমাৰ অতি গোটেই পৃথিৱীৰ ভিতৰতে এটা পুৰণা দল কংগ্ৰেছৰ আৰু একদম সাগৰৰ নিচিনা ইমান ডাঙৰ সাগৰৰ পৰা দুই তিনিজন কি কাৰণে গুচি গ'ল সেই কাৰণটো এতিয়ালৈকে যিহেতু জনা নাই মোক কমেণ্ট দিবলৈও বা ক'বলৈও অলপ অসুবিধা হৈছে কিন্তু তাৰ কাৰণে তেওঁলোকে অহা যোৱা থাকিব আমাৰতো মুখ্যমন্ত্ৰীগৰাকীয়েতো কংগ্ৰেছত আছিলে এইটো চিলচিলা চুৰু তেওঁৱে কৰি দিছে অহা যোৱা আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবিলাকত গুৰি ধৰি থাকেতো তেখেতে গুৰি ধৰে কাৰণ তেখেতেতো কংগ্ৰেছৰ পৰা গৈ পেলাই এতিয়া বিজেপিত কৰিছে তাৰপিছত আকৌ আমাৰবিলাককে নি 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 কংগ্ৰেছৰবিলাককে নি নি বিজেপিৰ পুৰণা বিজেপিখিনি গুৰুত্বহীন কৰি পেলাইছে পুৰণা বিজেপিখিনি আজি গুৰুত্বহীন একচুৱেল বিজেপিটোতো এতিয়া নাই একচুৱেল বিজেপি পদুম ফুলৰ বিজেপি ক'ৰবাত আছে নেকি গোটেইখিনিতো কংগ্ৰেছৰ পৰা নি নি হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছেই কৰিলে এইটো তেওঁলোকৰ বিজেপিখিনি আৰু এতিয়া গৈছে এইটো বেয়া লাগিছে হ'লেও মই এইটোৱে ক'ম যে অহা যোৱাটো চলিয়ে থাকে চলিয়ে আছে এইটো আৰম্ভণি কৰি দিলে যিজনে সেইবিলাক তেওঁৱে কৰি থাকে অহা যোৱা তেওঁৱে কৰাইছে সেইটোৱে ক'ম আৰু